Assalamualaikum warahmatullahi wabarakatuh. Salam sunaisu more channel lor. Apa nolak saya kehabi aja. Mau kui bi kyo vlog tu nai. Actually, kua nasi lu, mau active aja lu. But downloading iman time or pura kue aja. Itu lor ke download complete mana. Downloading kori aja su mau Mirzapur 2. Mirzapur 2 actually mau gempur nasi lu saya release hoise. Mirzapur 1 2 kan mau kita bay salo. But Mirzapur 2 kan mana wait kori aja lu. So poroki lovers vali aja nih lovers mau potawa itu try kori aja Mirzapur dekha aja. Tapi mau kalo release hoki aja. हां कब का हो गया यार देख बहुत अच्छा हुआ है तो ठिकानो में आज डाउनलोड करी सेन रिव्यू सो बहुत ভাল পাইছো एक्चुअली सो आई थिंक आई विल वॉच दैट सीरीज और তারে গট ম এখন বেলে এখন সিরিজ আছে স্ক্যাম 1992 এখন বহুত ভাল আপন লগে সাবো পারে স্ক্যাম 1992 আপনার আপনার রিয়েল স্টোরির উপর বেস করিয়ে বানাইছে এখন সিরিজ আছে টেলিগ্রাম পাই যাব খুবই ধুনিয়া সিরিজ আর Yara kono sabo bore bhal movie so hibur sai asilu because aji okoman office or pura mon kale gusi ailu sare din down bazile so e kana ahi aru lunch suns kori pura mojake room tut sai asilu so e kana eta okoman phagor phagor lagise baro sokutu okoman muzuk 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 kori ase so e kana mane downloading at thori so tidia apnalok sake mo okoman bore kori dilu hui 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 vlog banai so e kana mo eta উঠি গলো আৰু ইতিয়া কেটা হৈছিল ইতিয়া বাজিল 1952 ইতিয়া মই সকে মোষ্ট প্ৰবলি অকন পিছত ডিনাৰ কৰে আৰু ডিনাৰত আমাই কি বনাইছে নাজানো ইটস আই থিংক ইটা এটা সারপ্রাইজ দি দিয়ে সো আজি চাও মই তো আপোনালোকক দেখুৱাও যে কি বনাইছে ডিনাৰৰ কাৰণে তো ব্লক মোৰ লগত ভার্চুৱেল এটা টোৰ দি দিও খোৱাৰ আগতে অকমান মই টেৰেছত আহি গলো বিকজ ৰাতিৰ ভিউটো মোৰ টেৰেছৰ পৰা খুবেই ধুনীয়া এণ্ড ভিতৰত মানে বহুত গৰম লাগি আছিলে বৰ বেছি গৰম লাগি আছিলে অক্টোবৰ মাহ এতিয়া আজি 28 চাগে চ' 28তে মানে এনেকুৱা গৰম মানে লাইক ছিৰিয়াছলি গ্ল'বেল ৱাৰ্মিং বৰ বেছি হৈ আছে মানে দিগদাৰ লাগি গৈছে আৰু এই গৰমখনত থাকি থাকি চ' সেইকাৰণে অকণমান টেৰেছত আহিলোঁ আৰু দ্য ভিউ ইজ ৱাণ্ডাৰফুল আৰু ধুনীয়া মজা ঠাণ্ডা ঠাণ্ডা পূৰা বতাহ মজা লাগিছে চাওক ভিউটো চাওক The view is superb, isn't it? Mind-blowing view. Dhumiya view. Actually, amar area kinit mane okoman thanda thanda feel to ahe because usorot mane pahar ase ekhon. So pahar khonor pura dhumiya bota ahi thake. Ei pahar khono moi apnalokok dekho robo. Ei khon pahar. Ei khon. এই লাইট জ্বলি আছে যে সেইখন পাহাৰ সেইখন মানে এতিয়া ভালকৈ দেখা নাপাব যিহেতু এতিয়া ৰাতি চ' কেতিয়াবা সময় পালে দিনৰ ভাগত মই আপোনালোকক ধুনীয়া বিউটিফুল ভিউ ইটছ লাইক এনেকুৱা লাগে যে আপোনাৰ আপুনি শ্বিলঙতে আছে নেকি তো বোলক এতিয়া টেৰেছৰ পৰা যাওঁ আৰু তলত ডিনাৰটো কৰি লওঁ ডিনাৰ কৰাৰ পিছত চাওঁ কি হয় যেনেকুৱা মই আপোনাক কৈছিলোঁ যে ডিনাৰ কৰাৰ পিছত যদি সময় হয় তেতিয়াহ'লে মিৰ্জাপুৰ দুখন চাম অৰ এলছ বেলেগ এদিন চাম খাই আহি গলো আৰু ইমান খোৱালে আমাৰ খাহী মাংস ভাত আৰু জলকীয়া লৈছিলোঁ তাৰপিছত লাষ্টত আছিলে মিঠাই পেট পূৰা ভৰি গ'ল এণ্ড মই যে ডাউনলোড দি থৈ গৈছিলোঁ ডাউনলোডত দি থৈ গৈছিলোঁ এই চিৰিজটো মিৰ্জাপুৰটো ইয়া কমপ্লিট হৈ গ'ল যিহেতু ফাইনেলি মিৰ্জাপুৰটো ডাউনলোড কমপ্লিট এণ্ড এতিয়া যদি টোপনি ধৰে অকণমান টাইমৰ পিছত তেতিয়াহ'লে আৰু শুই যাব লাগিব বিকজ কালি অফিচ আছে আৰু যদি টোপনি নধৰে তেতিয়াহ'লে অকণমান পাৰিলে চাম বাৰু আৰু আজিৰ কাৰণে মই ইয়াতে সমাপ্ত কৰিছোঁ আৰু লাষ্ট বাট নট দ্য লিষ্ট স্কেন 1992 কাইণ্ডলি চাব টেলিগ্ৰামত 1080 পিৰ আহি গৈছে আৰু যদি সেই চিৰিজটো চাই ভাল পায় চ' কমেণ্ট ডাউন কৰিব কেনেকুৱা পাইছে আপোনালোকে চাই এণ্ড আজিৰ কাৰণে মই বিদায় লৈছোঁ টিল দেন জয় অসম ষ্টে চেফ ষ্টে হেল্ডি